চাই লোক গাইস এবিলাক মুই হেল্ল' গাইজ মই মাধুৰ্য্যা কৈছোঁ আপোনালোকক মোৰ ভিডিঅ'লৈ স্বাগতম জনালোঁ আজি আমি যাম বেলশৰ মন্দিৰত নৱমীৰ কিছু দৃশ্য চাবলৈ তো চলক গাইজ তো গাইজ চাওক এইবিলাক দেশত সাৰ দি আছে চাওক গাইজ এইবিলাক সাৰ দি আছে তো গাইজ আজি নৱমী চাওক চাই লওক গাইজ চাওক এইবিলাক ঠাট দি আছে চাওক চাওক এতিয়া আপোনালোকক মুইবিলাক দেখুৱাম জলক তো গাইজ চাওক এইবিলাক মুই কিছু বিসৰ্জন দিয়া হ'ব আৰু কিছু এৰি দিয়া হ'ব চাওক এইবিলাক মুই চাই লওক গাইজ এই মুইবিলাক চাওক চাই লওক গাইজ এইবিলাক মুই চাওক কিছু বিসৰ্জন দিব আৰু কিছু এৰি দিব চাওক এই মুই এই বিসৰ্জন দিয়া মাথাবিলাক দেৱীৰ ওচৰত থোৱা হয় ইতিমধ্যে দাৱালজনক ইংগিত দিছে বলিহালৰ পৰা দাৱালজন আহিবলৈ ইংগিত দিছে দাৱালজন সাজু হৈ বলিশাললৈ বলি দিবলৈ আগবাঢ়িছে কি শৃংখলাবদ্ধভাৱে দাৱালসকলে বলি কাৰ্যবোৰ সমাপন কৰি আছে তেইছ নম্বৰৰে গৰাকীক আমাৰ বলিৰ ওচৰলৈ যাবলৈ অনুৰোধ জনাইছো 23, 24, 25, 26, 27 তো গাইজ ফাইনেলি মই ঘৰ আহি পালোঁ আপোনালোকক যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো টিপি দিব তো বাই বাই দোস্তো